নমস্কাৰ মাধৱীজ কিচেন এণ্ড ভ্লগ চেনেলটোলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ আৰু আজি মই এটা শ্বুটিং ভিডিঅ' দেখুৱাবলৈ ওলাইছোঁ। এই শ্বুটিংটো হৈছিল গীতা মন্দিৰৰ এটা সুন্দৰ লোকেশ্যনত আৰু ইয়াত মোক মাতিছিলে অসমৰ সকলোৰে জনাজাত মাষ্টাৰ চেফ অতুল লহকৰ ডাঙৰীয়াই চিলেক্ট কৰা এটা কুকিং ভিডিঅ'ৰ বাবে। আৰু এই ভিডিঅ'টোত ৰেচিপিটো তেওঁ নিজেই বনাইছে, নিজ হাতেৰে বনাইছে। ৰেঙনি চেনেলে মোক আমন্ত্ৰণ কৰিছিলে যাতে তেখেতে ৰেচিপিটো বনোৱাৰ সময়ত মই থাকোঁ আৰু ৰেচিপি বনোৱা সময়খিনি আমি আপোনালোকক দেখুৱাব নোৱাৰোঁ, কিন্তু শ্বুটিংস্থলীৰ বাহিৰৰ পৰিৱেশ, শ্বুটিংস্থলীৰ ভিতৰৰ পৰিৱেশ আৰু ইয়াৰ কৰ্মকৰ্তাসকলৰ সদস্যসকলৰ যি কৰ্তব্যনিষ্ঠা, তেওঁলোকে যি ডিচিপ্লিন বা যি নিয়মানুৱৰ্তিতা সময়ানুৱৰ্তিতা মানে কামসমূহ কৰিছে, গতিকে তেওঁলোকৰো অকণমান শ্বুট লৈছিলোঁ ষ্টুডিঅ'ৰ বাহিৰত, ষ্টুডিঅ'ৰ ভিতৰতো অকণমান শ্বুট লৈছিলোঁ আমি। মোৰ পাকঘৰ মোৰ সোৱাদ অনুষ্ঠানটিত মোৰ ৰেচিপিটো অতুল দাই আপোনালোকক টুইষ্ট কৰি দেখাব। সৰু ভিডিঅ' আপোনালোকে চাই থাকক। এয়া গীতা মন্দিৰৰ শ্বুটিংস্থলীত আমি নিৰ্দিষ্ট কৰি দিয়া সময়ত গৈ পালোঁ। এয়া পৰিৱেশটো খুবেই ধুনীয়া। কৰ্মকৰ্তাসকলে তেওঁলোকৰ নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে আৰু আমিও অপেক্ষা কৰি আছোঁ অতুল দা অহালৈ। আৰু এয়া শ্যামল দা, তেখেতে খুব সুন্দৰকৈ মোক এটা লাইট মেকআপ কৰি দিলে। একদম নকইনাৰ দৰে সজাই থেংক ইউ। আজি মোৰ কেমেৰা ধৰি দিছে মোৰ ভণ্টি মাইনাই, তাইও দিনটো মোৰ লগত কটালে, তাৰ বাবে তাইক অশেষ ধন্যবাদ। আৰু এয়া শ্যামল দাৰ মেকআপৰ শেষ লুক দিয়াত ব্যস্ত। এয়া হৈ গ'ল চ' আমি বাহিৰলৈ ওলাই আহিলোঁ আৰু এতিয়া আমাৰ শ্বুটিং আৰম্ভ হ'ব আৰু অতুল দাই নিৰ্দিষ্ট কৰি দিয়া সময়মতে আহি পাইছে। কৰ্মকৰ্তাসকলে তেওঁলোকৰ কামসমূহ খুব নিয়াৰিকৈ কৰি গৈছে, দেখি ভাল লাগিল। সকলোৱে নিজৰ নিজৰ দায়িত্ব ইমান ধুনীয়াকৈ পালন কৰিছে। গতিকে ষ্টুডিঅ'ত অতুল দা আহি পোৱাৰ পাছত শ্বুট আৰম্ভ হ'ল। ৰেচিপিটো তেখেতে যেতিয়া বনাইছে সেইখিনি আমি দেখাব নোৱাৰোঁ, আমাকো এলাউ কৰা নাছিলে। অকণমান বনাই শেষৰ পিনে এনেদৰে যেতিয়া তেখেতে মাতিছিলে তেতিয়া অকণমান অনুমতি লৈ শ্বুট লৈছিলোঁ। আৰু ছানৰাইজে আয়োজন কৰা মোৰ পাকঘৰ মোৰ সোৱাদ অনুষ্ঠানটোত তেওঁলোকে উপহাৰ হিচাপে আমাক দিলে এনেদৰে কেইবাটাও মছলাৰ সৰু সৰু পেকেট। আপোনালোকেও খাই থাকিব ছানৰাইজ মছলা, গুণে মানে শ্ৰেষ্ঠ। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ। আৰু মোৰ মাধৱীজ কিচেন এণ্ড ভ্লগ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। শেষত আকৌ এবাৰ ধন্যবাদ।